নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ সদায় দৰে আজিও কিছুমান নতুন কালেকশ্যন লৈ আহিছোঁ আৰু যিবোৰ কালেকশ্যন আপোনালোকে আজি একদম ধামাকা অফাৰত পাব আৰু অফাৰসমূহ ল'ব হ'লে আপোনালোকে মাত্ৰ 3 বা 4 দিনৰ ভিতৰতহে বস্তুসমূহ বুকিং কৰি ল'ব পাৰিব যিসকলে আগতে বুকিং কৰিলে তেওঁলোকে সেই ষ্টকসমূহ পাব পিছত কিন্তু এই কালেকশ্যনসমূহৰ দামটো বেছি হৈ যাব আজি মাত্ৰ 3-4 দিনৰ কাৰণেহে অফাৰটো দিয়া গৈছে অফাৰটো ল'বলৈ হ'লে আপোনালোকে সোনকালে বুকিং কৰি ল'ব আৰু স্ক্ৰীনশ্বট ল'ব যিটো মোৰ হোৱাটছআপ নাম্বাৰ দি আছে সেইটো নাম্বাৰত আপোনালোকে মেছেজ কৰিব অসমৰ লগতে অসমৰ বাহিৰত আপোনালোক বস্তুসমূহ পাৰচেজ কৰিব পাৰিব এইটো এটা কম্পিটিশ্যন পাতিম বুলি ভাবিছোঁ যদি আপোনালোক ইচ্ছুক হয় কম্পিটিশ্যনটোত অংশগ্ৰহণ কৰিব পাৰে আৰু অংশগ্ৰহণ কৰা সকলৰ ভিতৰত প্ৰথম আৰু সেকেন্ড গৰাকীক গিফ্ট দিয়া হ'ব প্ৰথম গৰাকীক এটা মুঠি খাৰু দিয়া হ'ব আৰু সেকেন্ড গৰাকীক এটা বেগ দিয়া হ'ব যদি আপোনালোকে ইচ্ছা কৰে তেতিয়া হলে কম্পিটিশ্যনটোত অংশগ্ৰহণ কৰিব পাৰে কম্পিটিশ্যনটোৰ ৰোল হৈছে বহুখিনি মানুহ আহি গ'ল মোৰ ফ্যামিলি মেম্বাৰত তেওঁলোকেও এই কম্পিটিশ্যনটোত এবাৰ অংশগ্ৰহণ কৰি চাওক বুলি কেনে কম্পিটিশ্যনটো পাতিব বিচাৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে মই যেতিয়া আপলোড কৰাৰ পৰা 24 ঘণ্টালৈ আপোনাৰ হোৱাটছআপ ষ্টেটাছ ৰাখিব লাগিব আৰু 24 ঘণ্টাৰ পিছত আপোনালোকে যেতিয়া ষ্টেটাসটো ৰাখিব তেতিয়া এটা স্ক্ৰীনশ্বট ৰাখিব আৰু যেতিয়া 24 ঘণ্টা হৈ যাব 24 ঘণ্টাৰ আগত আপুনি এটা স্ক্ৰীনশ্বট ৰাখিব যেহেতু প্ৰথম দিয়াৰ লগে কোনেও নাচায় 24 ঘণ্টাৰ ভিতৰত আপোনাৰ হোৱাটছআপ ষ্টেটাছত কিমানখিনি ভিউ আহিলে সেই ভিউৰ ওপৰত ডিপেন্ড কৰি আপোনালোকক এটা গিফট দিয়া হ'ব সেই গতিকে যদি আপোনালোকে কম্পিটিশ্যনটো অংশগ্ৰহণ কৰিব বিচাৰিছে তেতিয়া হলে অংশগ্ৰহণ কৰিব একদম সিম্পল মই ভিডিঅ'টো আপলোড কৰাৰ পিছত আপোনালোকে নিজৰ হোৱাটছআপৰ ষ্টেটাছত মোৰ ভিডিঅ'টো ষ্টেটাছ ৰাখিব লাগিব আপোনাৰ ষ্টেটাছত কিমানখিনি ভিউ আহিছে সেইটোৰ ওপৰত ডিপেন্ড কৰিব 24 ঘণ্টাৰ আগতে স্ক্ৰীনশ্বটটো ৰাখি ল'ব কাৰণ ভিউটো আহিব লাগিব ভিউটো অহাকৈ স্ক্ৰীনশ্বট ৰাখি মোক মেছেজ কৰিব 24 ঘণ্টা হোৱাৰ পিছত তেতিয়া হলে কাৰ কিমান ভিউ আহিলে কাউন্ট কৰি কেনে সেই ওপৰত ডিপেন্ড কৰি গিফটটো দিয়া হ'ব গতিকে কম্পিটিশ্যনটো যদি আপোনালোকে অংশগ্ৰহণ কৰিব বিচাৰিছে তেতিয়া হলে মোৰ ভিডিঅ'টো আজি আপলোড কৰাৰ পিছত আপোনালোকৰ নিজৰ হোৱাটছআপত শ্বেয়াৰ কৰিব এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ মই কালেকশ্যনটো দেখুৱাইছোঁ মই পিন্ধি আছোঁ পাৰ্লৰ গুঠনি থকা খুব ধুনীয়া সানফ্লাৱাৰ ডিজাইনত আছে আৰু ষ্টনবোৰৰ কামবোৰ চাওক খুব ধুনীয়াকৈ কৰা আছে এনেকৈ পাৰ্ল ষ্টাইলত থাকিব এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংজৰ থাকিব এইযোৰ ইয়াৰিংজৰ একদম ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে ভালদৰে বুজি পায় খুব ধুনীয়া লাগে একদম ধামাকা অফাৰত পাইছে মাত্ৰ 550 টকা শিপিং ফ্ৰী মাত্ৰ 550 টকা শিপিং ফ্ৰী পাইছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 550 শিপিং ফ্ৰী স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট কালেকশ্যনসমূহ দেখুৱাই গৈ আছোঁ যিটোৱে ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অফাৰটো মাত্ৰ 3 দিনৰ কাৰণেহে থাকিব সেম ডিজাইনতে এইটো আহিব মাল্টি কালাৰত দেখিছেনে এইটো মাল্টি কালাৰত আহিব বহুতেই ধুনীয়া পিংক আৰু গ্ৰীণ ষ্টনৰ কাম কৰা আছে কম্বিনেশ্যনটো চাওক খুবেই ধুনীয়া হোৱাইটত পিংক আৰু গ্ৰীণ বহুত ধুনীয়া লাগে এয়া লকেটটো চাওক ইয়াৰিংছটো থাকিব এইটো মই এইটো পিন্ধি কেনে দেখুৱাম আপোনালোকক বেক সাইডটো দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ এনেকৈ 50 শিপিং ফ্ৰী বহুত ধুনীয়া কালেকশ্যন অফাৰটো ল'বলৈ সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰি বুকিং কৰি ল'ব নেক্সট আৰু এটা কালেকশ্যনটো চাওক এইটো এটা মৰম লগা দুগদুগী ডিজাইনত আছে এইফালে বলমনি টাৰ্চেলত থাকিব বেক সাইডটো চাই লওক এইটো কালেকশ্যনৰ বেক সাইডটো দেখুৱাইছোঁ খুবেই ধুনীয়া প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন এইটো মই পিন্ধি দেখুৱাই আছোঁ এইটো চাওক ইয়াৰিংজৰ থাকিব এইযোৰ খুব ধুনীয়া আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি আপোনালোকে ইয়াতকৈ লংকৈ পিন্ধিব বিচাৰে লংকৈ পিন্ধিব পাৰিব যিহেতু ধুনীয়াকৈ টাৰ্চেলত এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি আপোনালোকৰ এইটো ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 600 ৰুপিজ শিপিং ফ্ৰী থাকিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ষ্টক লিমিটেড থাকে বাৰে কৈছোঁ এই প্ৰাইজত ল'ব হ'লে অফাৰটো মাত্ৰ 3 দিনৰ কাৰণে আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ৰিজনেবল প্ৰাইজত বস্তুবোৰ ল'ব পাৰে লকেটটো সেম ডিজাইনতে আছে কিন্তু এইটো পাৰ্লমনিৰ গুঠনিত আছে গুঠনিটো পাৰ্লত থাকিব আৰু এইটো লকেটটো কালাৰটো আহিব পিংক কালাৰত আহিব তলত বলমনি দুটা থাকিব ওপৰত ধুনীয়াকৈ পাৰ্লৰ মাজত গোল্ডেন মনি থাকিব বেক সাইডটো থাকিব এইটো যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব ধামাকা অফাৰ মাত্ৰ 600ত এই কালেকশ্যনটো পাইছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আপোনালোকে নিশ্চয় ধৰিব পাৰিছে ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিবও পাৰিব প্ৰাইচটো আহিব অনলি 600 ৰুপিজ শিপিং ফ্ৰী
নেক্সট এটা হেভি কালেকশ্যন দেখুৱাইছোঁ বহুত বেছি ধুনীয়া এটা কালেকশ্যন এইটো এটা কাচি জোন থাকিব ব্লেক আৰু ৰেড বিটছত থাকিব বেক চাইডে এনেকৈ টাৰ্চেলত আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে খুব ধুনীয়া এটা কালেকশ্যন ইয়াৰিংছ থাকিব এইযোৰ প্ৰাইচটো আপোনালোকে একদম ধামাকা অফাৰত পাই আছে মাত্ৰ 670 ৰুপিজ মাত্ৰ 670 টকাত শ্বিপিং ফ্ৰীত ল'ব পাৰিব খুব প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন আপোনালোকে এই অফাৰটো মিছ নকৰিব মাত্ৰ 3 দিনৰ কাৰণেহে আছে মই এইটো পিন্ধি দেখুৱাইছোঁ খুবেই ধুনীয়া কালেকশ্যন আৰু এইটো পিচেছ মাত্ৰ 3টাইহে পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ইয়াৰিংছৰ থাকিব এইযোৰ স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া কোৱালিটি মাত্ৰ 3জনেহে পাব সেইকাৰণে সোনকালে বুকিং কৰিব মাত্ৰ 670 টকা 670 ৰুপিছত প্ৰিমিয়াম কোৱালিটিৰ এটা কালেকশ্যন পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ যিটো মই প্ৰথমতেই দেখুৱালোঁ এইটো আহিব পিংক আৰু নেভি ব্লু কালাৰত বহুত ধুনীয়া কালাৰ কম্বিনেশ্যন চাই লওক বহুতেই বেছি ধুনীয়া একদম ওচৰৰ পৰা এইকাৰণে দেখুৱাইছোঁ আপোনালোকে যাতে বস্তুবোৰ ভালদৰে দেখা পায় খুব ধুনীয়া আৰু ইউনিক কালেকশ্যন হয় গোটেইবোৰ আপোনালোকে চাওক ইউনিক কালেকশ্যন ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বহুতেই ধুনীয়া কালেকশ্যন নেক্সট এটা কালেকশ্যন দেখুৱাইছোঁ চাওক জাষ্ট ৱাও হয় কালেকশ্যনটো এইটো আহিব আপোনাৰ ৰাণী পিংক কালাৰত আছে বহুত ধুনীয়া কালেকশ্যন খুব ধুনীয়া হয় ইয়াৰিংছবোৰ থাকিব এইযোৰ এনেকৈ টপত থাকিব বহুত ধুনীয়া কালেকশ্যন ষ্টনৰ কাম কৰা আছে ইয়াত দেখিছেনে বহুত বেছি ধুনীয়া মই এইটো পিন্ধি কিনে দেখুৱাইছোঁ বহুত মৰম লগা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু একদম অফাৰ প্ৰাইজ এচাও মই পিন্ধি দেখুৱাইছোঁ বহুত মৰম লগা এটা কালেকশ্যন হয় ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইজ আহিব অনলি 550 ৰুপিজ এচাওক মই ওচৰৰ পৰা দেখুৱাইছোঁ প্ৰাইজ আহিব অনলি 550 ৰুপিজ শ্বিপিং ফ্ৰী থাকিব আৰু এটা জোনবিৰি দেখুৱাইছোঁ এই জোনবিৰিটো চাওক আপোনালোকক আকৌ জনাইছোঁ এই অফাৰসমূহ মাত্ৰ 3 দিনৰ কাৰণেহে আছে তাৰপিছত কিন্তু আপোনালোকে ভিডিঅ'টো চাই স্ক্ৰীনশ্বট দিলে এইটো প্ৰাইচ আছিলে বুলি যাতে আপোনালোকে নুসুধে কাৰণ পিছত প্ৰাইচটো বেলেগ হ'ব এইটো বৰ্তমান 3 দিনৰহে অফাৰ দিয়া গৈছে আজি ভিডিঅ'টো আপলোড কৰাৰ পিছত মাত্ৰ 3 দিনৰ কাৰণেহে অফাৰটো থাকিব আৰু এইটো এটা জোনবিৰি চাওক জাষ্ট ৱাও হয় কালেকশ্যনটো বহুত বেছি ধুনীয়া হয় মই এইটো পিন্ধি কিনে দেখুৱাইছোঁ আপোনালোকৰ ওচৰৰ পৰা এইকাৰণে দেখুৱাইছোঁ যাতে আপোনালোকে স্পষ্ট ধৰিব পাৰে চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ এইটো আপোনালোকে এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে দীঘল চুটি কৰি পিন্ধিব পাৰিব প্ৰাইচটো একদম ধামাকা অফাৰত পাই আছে মাত্ৰ 580 ৰুপিজ মাত্ৰ 580 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন বাৰে বাৰে কৈ আছোঁ প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন মাত্ৰ 580 ৰুপিজত মাত্ৰ 580 টকা 3 দিনৰ অফাৰ অনলি যিসকলে চিম্পল ভাল পায় এই কালেকশ্যনখিনি খুব ভাল পাব এইটো চাওক পাৰ্লমণিৰ কথা মেজবেৰী ছেট এটা হয় একদম ওচৰৰ পৰা দেখুৱাইছোঁ ষ্টনৰ কাম কৰা আছে এইবোৰ পোৱালমণি লগোৱা আছে আৰু ইয়াৰিংছবোৰ থাকিব এনেকৈ টপত বহুত ধুনীয়া কালেকশ্যন এয়া চাওক বহুতেই বেছি মৰম লগা কালেকশ্যন যদি আপোনালোকে ল'ব খোজে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰি বুকিং কৰি ল'ব ধামাকা অফাৰ প্ৰাইচটো আহিব অনলি 550 ৰুপিজ মাত্ৰ 550 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰি ল'ব নেক্সট দেখুৱাইছোঁ অলপ আগতে যিটো পিংক কালাৰৰ দেখুৱাইছিলোঁ কালেকশ্যনটো এইটো আহিব ৰেড কালাৰত যিটো পিংক কালাৰ আছিলে এইটো ৰেড কালাৰত থাকিব এইটোৰ প্ৰাইচ আহিব 580 ৰুপিজ এইটোৰ প্ৰাইচ আহিব 580 টকা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইচ আহিব অনলি 580 ৰুপিজ স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা জোনবিৰি চাওক এই জোনবিৰিটো খুব মৰম লগা আপোনালোকে চিলভাৰ ৱেষ্টত নিশ্চয় এই ডিজাইনটো দেখা পাইছে সেইটোৰ আৰ্হিত বনোৱা খুব ধুনীয়া এটা কালেকশ্যন এইটো চাওক ষ্টনৰ কাম কৰা আছে ওপৰত আৰু বিগ চাইজৰ হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব পিন্ধি দেখুৱাইছোঁ এইটো চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ এইটোৰ প্ৰাইচটো আহিব মাত্ৰ 630 টকা প্ৰাইচ আহিব মাত্ৰ 630 টকা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 630 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাইছে এডজাষ্ট কৰি পিন্ধিব পাৰিব যিহেতু টাৰ্চেলত আছে নেক্সট আৰু এটা পাৰ্ল ষ্টাইলৰ কাম কৰা খেৱালি ফুল দেখুৱাইছোঁ বহুত বেছি ধুনীয়া হয় দেখিছেনে ডিজাইনটো বেক চাইডটো এবাৰ দেখুৱাই দিছোঁ এইটো বেক চাইডটো থাকিব পাৰ্লমণি থাকিব বহুত ধুনীয়া এইটো পিন্ধি কিনে দেখুৱাইছোঁ যিহেতু পাৰ্লকেইটা মই পিন্ধি দেখুওৱা নাই এইটো পিন্ধি দেখুৱাওঁ কাৰণ চবকেইটা পিন্ধি থাকিলে সময়টো দীঘলীয়া হৈ যায় এইটো পিন্ধি দেখুৱাইছোঁ চাওক মই পিন্ধি কিনে দেখুৱাইছোঁ বহুত মৰম লগা হোৱাইট কালাৰৰ যদি আপোনালোকৰ কিবা কাপোৰ আছে তাৰ লগত যদি এইটো পিন্ধে খুব ধুনীয়া লাগিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব মাত্ৰ 570 টকা
প্ৰাইচ আহিব অনলি 570 টকা স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব আপোনালোকে বৰ নহ'ব কাৰণ এটা অফাৰ দিয়া গৈছে অফাৰটো কিছুদিনৰ কাৰণেহে যিহেতু থাকিব অফাৰটো আপোনালোকে যাতে সকলোৱে ল'ব পাৰে সকলোবোৰ এটা এক্সেপ্ট বাৰ্কাৰ এক কালেকশ্যন দেখুৱাই আছোঁ বহুত ধুনীয়া হয় এইটো এটা খেন ছেট হয় দেখিছেনে খেন ডিজাইনৰ ছেট হয় বৰ ধুনীয়া বলমণি টাৰ্চেলত থাকিব বেক চাইডটো দেখুৱাই দিছোঁ এইটো পিন্ধি আছোঁ খুবেই মৰম লগা কালেকশ্যন এইটো চাওক মই পিন্ধি কিনে দেখুৱাইছোঁ খেন ষ্টাইলৰ কালেকশ্যনটো ইয়াৰিংছৰ এনেকৈ টপত থাকিব এইটো আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব যিহেতু সকলোবোৰে টাৰ্চেল আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব অনলি 570 ৰুপিজ মাত্ৰ 570 টকাত পাই আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 570 ৰুপিজত খুবেই ধুনীয়া এটা কোৱালিটি লগত এটা ডুগডুগি পিন্ধি আছোঁ এই চাওক বহুতেই ধুনীয়া আৰু এই প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যনবোৰ যাতে সকলোৱে ল'ব পাৰে সেইকাৰণে আজি এটা প্ৰচেষ্টা লৈছোঁ মাত্ৰ 3 দিনৰ কাৰণে এই অফাৰটো থাকিব এটা বিগ সাইজৰ ডুগডুগি হয় বেক সাইডটো চাই লওক ব্ৰাইড বা বিহু নাচনীসকলে পিন্ধিব পাৰিব ইয়াৰিংছটো ৰাখিব টপত নেকে এডজাষ্ট কৰি পিন্ধিব পাৰিব প্ৰাইচটো আপোনালোকে পাব মাত্ৰ 570 টকা মাত্ৰ 570 টকাত এই কালেকশ্যনটো পাইছে মাত্ৰ 3 দিনৰহে অফাৰ তাৰপিছত কিন্তু এই কালেকশ্যনটোত 570ত নাপায় ইয়াৰ প্ৰাইচটো বেছি হ'ব 570ত ল'ব হ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট গ্ৰীণ কালাৰৰ এটা জাপি দেখুৱাইছোঁ বহুতক ৰেডটোৰ বাহিৰে অন্য কালাৰ প্ৰয়োজন হয় এইটো গ্ৰীণ কালাৰৰ জাপি দেখুৱাইছোঁ মই পিন্ধি কিনে দেখুৱাইছোঁ জাপিটো যদি কাৰোবাৰ গ্ৰীণ কালাৰৰ কাপোৰৰ লগত মেচিং কৰি পিন্ধিব আছে তেতিয়াহ'লে আপোনালোকে লৈ ল'ব পাৰে খুবেই ধুনীয়া কালেকশ্যন ডাৰ্ক গ্ৰীণ কালাৰত আছে স্ক্ৰীনশ্বট ল'ব ইয়াৰিংছৰ টপত থাকিব ইয়াৰিংছৰ এনেকৈ টপত থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব একদম অফাৰ প্ৰাইচ আগতে এইটোৰ প্ৰাইচ 650 আছিলে বৰ্তমান আপোনালোকে একদম অফাৰ প্ৰাইচত পাই আছে অনলি 570 ৰুপিছত মাত্ৰ 570 ৰুপিছত এই কালেকশ্যনটো পাই আছে শ্বিপিং ফ্ৰী স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কালেকশ্যনসমূহ দেখুৱালোঁ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব যাতে মোৰ ফেমিলিটো সোনকালে 10,000 হয়গৈ যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক শ্বেয়াৰিং কম্পিটিশ্যন আছে যিহেতু আৰু দুগৰাকী উইনাৰ হ'ব সেই দুগৰাকীৰ নামটো যেতিয়া কম্পিটিশ্যনটো শেষ হয় আপোনালোকক জনাই দিয়া হ'ব আজি ভিডিঅ'টো আপলোড কৰাৰ পিছত আপোনালোকে 24 ঘণ্টাৰ কাৰণে ষ্টেটাছত ৰাখিব লাগিব এইখিনিতে ভিডিঅ'টো সামৰিছোঁ নেক্সট পাৰ্টত এনেকুৱা কালেকশ্যনবোৰ আপোনালোকে বেক কেমেৰাৰে চাব পাৰিব বেক কেমেৰাৰে মই দেখুৱাই দিম আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ